Hello dosto, welcome to my YouTube channel. Aku Elen Nutun Budale. Video hari ini, amar jurator kakak dari kakak Moini, Moini Thai khanu kita kau bisa isu. Double bundo kol, Moini Thai khanu lah jauh. Tapi kakak dukaan kini, kuru dangor jenengan dukaan nahok. Tapi ada dunia dunia hudo hudo di sebab nongol dekau bisa isu. Double bundo kol, bisa di nongol. Direct amar jurator kakak dari kakak Moini Thai lah jauh. Tapi kakak bazar kini dunia dunia bazar kini dekau bisa isu. তো বলক বন্ধুসকল বেছি দিন নকৰো আপুনি ভিডিঅ'ত থাকক ভিডিঅ' থাকি আনন্দ উপভোগ কৰক তো বলক বন্ধুসকল একেবাৰে মইনি ঠাই লৈ আৰু তাত থকা দোকানসমূহ ধুনীয়া দোকানসমূহ দেখাব বিচাৰিছোঁ তো বলক বন্ধুসকল বেছি দিন নকৰো ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' বন্ধুসকল এই মইনি আমাৰ যোৱাৰ কাষতে থকা মইনি ঠাইখনলৈ গৈ আছোঁ আৰু তাত থকা মইনি থকা দোকানখিনি বজাৰসমূহ সব দেখাম বন্ধুসকল তো বলক বন্ধুসকল ভিডিঅ'ত থাকক যেটো বহুত মজা লাগিব বন্ধুসকল কেলে মৰেনি গুটেখিনি ধৰি লওক দোকানখিনি আৰু ঠাই যিমানখিনি আছে সব দেখাব চেষ্টা কৰিম বন্ধুসকল আৰু আমাৰ যোৱাত দেখি ৰাইজসকলে একচুৱেলি গম পায় যোৱাতৰ বাহিৰত থকা সকলো ডিষ্ট্ৰিক্টৰ ৰাইজসকলক মই দেখুৱাব বিচাৰিছোঁ মৰেনি থকা দোকানসমূহ যাতে বলক বন্ধুসকল বেছি দিন নকৰোঁ আপোনালোকৰ ভিডিঅ'ত থাকক আৰু বহুত মজা লাগিব তো ঠিক আছে বন্ধুসকল একেবাৰে মৰেনিৰ বজাৰখিনি দোকানসমূহ ঠাইখনত পায় আপোনালোকক লগ পাই আছে ভিডিঅ'ত থাকক বন্ধুসকল ঠিক আছে আপোনালোকে ডাইৰেক্ট লগ পাম মৰেনিৰ বজাৰখনৰ ওচৰত ঠিক আছে বন্ধুসকল ভিডিঅ'ত থাকক বন্ধুসকল আহি পালোঁ আমাৰ যোৰহাটৰ কাষতে থকা মৰেনিৰ টাউনলৈ উপলক্ষে বন্ধুসকল ৰাতি অকণমান ৰাতি হৈছে বন্ধুসকল একো নাই ধুনীয়াকৈ চাব পাৰিব তো বলক অলপ ভালকৈ আপোনালোকক দেখাব চেষ্টা কৰিম যিমান পাৰিম বন্ধুসকল ট্ৰেইন আহিছে বন্ধুসকল সেইটো কাৰণে ৰ'বলগীয়া হ'ল তো বলক ভিতৰলৈ অকণ সোমাই যাওঁ বলক ভিতৰ বন্ধুসকল সোমাই গৈছোঁ ভিতৰলৈ এতিয়া চাওক মৰিয়নীৰ টাউনৰ সুন্দৰ দৃশ্য দোকানীখিনি দেখিছে বন্ধুসকল যিমান পাৰিম দেখুৱাব চেষ্টা কৰিম বন্ধুসকল সন্ধিয়া হ'ল এয়া চাওক দেখিছে বন্ধুসকল মৰেনিৰ চহৰখন সৰু হয় তথাপিও ইয়াত চব বস্তুৱে পোৱা যায় বন্ধুসকল ইয়াত আপোনাৰ মাংস দোকান শাক পাচলি গেলামাল হোলচেল ৰিটেইল সব পোৱা যায় বন্ধু তো বলক বন্ধুসকল যিমান পাৰিম চেষ্টা কৰিম দেখুৱাবলৈ চাহৰ মিঠাই দোকান মৰেনিত বন্ধুসকল গাখীৰ চাহৰ ডোচা আৰু মিঠাইৰ কাৰণে পূৰা বিখ্যাত তো ডোচাত দেখুৱাবলৈ চেষ্টা কৰিম যদি নোৱাৰোঁ বন্ধুসকল নেক্সট পাৰ্টত দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকক বন্ধুসকল মৰেনিৰ চহৰৰ এটা সুন্দৰ দৃশ্য দেখিছে বন্ধুসকল মজা লাগিছে আপোনালোকে চাই থাকক এতিয়া বন্ধুসকল পূজাৰ বজাৰ দুৰ্গা পূজাৰ বজাৰ সেইটো কাৰণে মানুহ পূৰা ভিৰ বন্ধুসকল বলকচোন বন্ধুসকল আৰু মৰেনি চহৰখন চিধা চিধি বন্ধুসকল অকণমান ৰৈ পেলাই দেখাব চেষ্টা কৰিম দেখিছে বন্ধুসকল এই চাওক এই মোবাইল দোকান কাপোৰৰ দোকান এয়া আপোনাৰ চেণ্ডেলৰ জোতাৰ দোকান ফাৰ্নিচাৰ ইয়াত বন্ধুসকল বন্ধু টমটমটো ফুৰা চলে বন্ধুসকল দেখিছে অট' ৰিক্সা টমটম যোনে বিক্ৰী কি কৰে তাত দেখিছে বন্ধুসকল ৰাস্তাতে আপোনাৰ ধাবা এইবোৰ দেখাওক বন্ধুসকল লোকনাথ চুক ষ্ট'ৰ এইবোৰ বন্ধুসকল বিহাৰী মানুহসকল কাম কৰি অকণ বহিছে চাই থাকক বন্ধুসকল মই এনেই সৰু চহৰখন বহুত ধুনীয়া লাগিছে বন্ধুসকল আপোনালোকে আমাৰ যোৰহাটবাসীৰ ৰাইজসকলক কৈছোঁ আপোনালোকেতো আহিছে বন্ধুসকল কিন্তু আমাৰ যোৰহাটবাসীৰ ৰাইজৰ বাহিৰে বাহিৰত থকা সকলো সকলো ডিষ্ট্ৰিক্টৰ বাহিৰত থকা ৰাইজসকল অহা নাই আহিলে এবাৰ মৰেনি ডিষ্ট্ৰিক্টত এবাৰ সোমাই চাব মৰেনি চহৰখনত বহুত মজা লাগিব বন্ধুসকল
ya moreni kondia disto bondo kol paila part 2 second part minor disto dekhabo chesta korim evening disto disto bondo kol bodh dhuniya lagise disto bondo kol mazal lagise medical store ta dukan sob ase bondo kol ya regise bondo kol kapur dukan ya hoise moreni sohoror eta sundor disto agole ja bondo kol bolok boleh gue bilang mundur dulu di sebelah udah harus cerita koin saya dapat mundur kol musim lalu jadi mundur kol notun ha udah hongkalon kalau jok subscribe kok subscribe kalau udah bilang udah badi berarti ada mundur kol ya golok agolok gue itu rati hol mundur kol ya saya mau ini rati ada mundur di sebelah pandiar rati ada mundur di sebelah saya dapat golok mundur kol apa mana agolok jam agolok gue apa kok aru mundur mundur di sebelah udah kaya itu আৰু দুটা দোকান দেখিছে বন্ধুসকল এবলে সক এফলে হোমাই গলে ষ্টেচনটো হোমাই যাব পাৰি বন্ধুসকল সেনৰ ষ্টেচনৰ ৰাস্তা মহিনী ষ্টেচন এই মহিনী ষ্টেচনৰ হেই দেখাম বন্ধুসকল এইটো আপোনাৰ সু ষ্টোৰ সকল বন্ধুসকল অকণমান ভিতৰলৈ হোমাই যাওঁ আমাৰ মানে নে স্টেট ব্যাংক নিয়ালেছে বন্ধু সকল ব্যাংকৰ এটা সুন্দৰ দৃশ্য আপোনাৰ আৰু কোন ভিতৰত সোমাই যাওঁ কাপোৰৰ দোকান আপোনাৰ গুৰুদুৱাৰ দেখিছে বন্ধু সকল ধুনীয়া লাগিছে মই এনেই চহৰত থকা গুৰুদুৱাৰৰ এটা সুন্দৰ দৃশ্য চলে সোমাই যাওঁ বন্ধুসকল কাপোৰৰ দোকান দেখিছে বন্ধুসকল এইটো আপোনাৰ সৰু সুৰা এটা ধাবা ধাবা কাপোৰৰ দোকান বন্ধুসকল ইয়াত বন্ধুসকল মৰেনি টমটমটো পূৰা চলে ই ৰিক্সা যিটো কয় আপোনাৰ তামাম চলে আৰু ইয়াত ধাবা দেখিছেনে চব বস্তু পায় পকৰি ঘুগুনি এইবোৰ আপোনাৰ এই ব্যক্তিগত দোকান চলিছে বন্ধুসকল ষ্টুডিঅ' পাব ইয়াত এ টি এম আছে বেংকৰ এ টি এম ইউনিয়ন বেংক মৰেনি এটা সুন্দৰ দৃশ্য বন্ধুসকল চহৰৰ এটা ঘড়ী দোকান চলিছে বন্ধুসকল চাব লোক আৰু অকণ সময় যেতিয়ালৈ সোমাই যাওঁ যিমান পাৰিম দেখাব চেষ্টা কৰিম সৰু সৰু দৃশ্যখিনি মোবাইলৰ দোকান দেখিছে বন্ধুসকল কাৰেণ্ট নাই এনেকৈ দেখুৱাইছোঁ কাপোৰৰ দোকান বন্ধুসকল কাৰ্নানী ষ্ট'ৰ আৰু কাৰ্নী ষ্ট'ৰ এইটো আপোনাৰ জুৱেলাৰী মা ভৱানী জুৱেলাৰী এইবোৰ মহিনীয়াৰ ঠাইৰ ঘৰখনৰ এটা সুন্দৰ সৰু সৰু দোকান আছে বন্ধুসকল ইয়াত আপোনালোকে আহিব ইয়াত সকলো ধৰণৰ বস্তু পাব বন্ধুসকল আৰু বহুত কম দামতে পোৱা যায় ইয়াত যিখিনি বস্তু আপোনালোকৰ দৰকাৰ সেইখিনি বস্তু ইয়াত চব পাব সেইবোৰক বন্ধুসকল আৰু অকণ ভিতৰলৈ সোমাই যাওঁ এটা ধুনীয়া জুৱেলাৰী এখন দেখিছে অম জুৱেলাৰী গণেশ হোটেল এইবোৰ আপোনাৰ কাপোৰ জোতা দোকান জোতা হোটেল গণেশ হোটেল ইয়াত চাহ মিঠাই দোকান টেবলৰ কোন অকল ভিতৰলৈ অকল সোমাই যাওঁ আৰু অকল আপোনাৰ ধাবা ইয়াত আপোনাৰ চব পোৱা যায় ক'বলৈ এতিয়া দেখক কাপোৰৰ দোকান দেখিছে বন্ধুসকল অকণ ভিতৰলৈ সোমাই যাওঁ ক'বলৈ ভিতৰলৈ সোমাই যাওঁ বন্ধুসকল
এইটো হলো গল কাপড় দোকান এইটো হলো গল আপোনালোকে বন্ধুসকল চাই থাকক মইনে এটা সুন্দর দৃশ্য দেখুৱাই আছে আপোনালোক মইনে মিডনাইট মইনে ৰাতি এটা সুন্দর দৃশ্য সন্ধিয়াৰ ৰাতি মজা লাগিছে বন্ধুসকল চাই থাকক আৰু অকণমান আগলৈ লৈ যাব চেষ্টা কৰিছো এইটো সৰু সৰু আছিল পোৱা দোকান মইনে আপোনাৰ পোষ্ট অফিচৰ আন্ধাৰ হ'ল বন্ধুসকল ৰাতি হ'ল আৰু আপোনাৰ ফুটপাথত বিকা কাপোৰ দোকান ফুটপাথত বিক্ৰী কৰা এইবোৰ ধাবা মজা লাগিছে বন্ধুসকল আপোনালোকে আহিব দেখি আছে হাৰ্ডৱেৰ দোকান ইয়াত বন্ধুসকল মইনে সব বস্তুৱে পোৱা যায় অল এভৰিথিং বস্তু পাব কোনো ইয়াত প্ৰব্লেম নাই সৰু চহৰ কিন্তু মোটামুটি সব বস্তু আছে ইয়াত দেখিছে মিষ্টৰ দোকান আইচক্ৰীমৰ দোকান এখন এখন ষ্ট'ৰ চব মোবাইলৰ দোকান ইয়াত বহুত ধৰণৰ মোবাইল দোকান আছে বন্ধুসকল দেখিছে বন্ধুসকল আগলৈ যাওঁ বোলক বন্ধুসকল এখন এখন দেখিছে আপোনাৰ এই ভিতৰৰ দোকান আছে কৰ্ণাৰ আপোনাৰ দেখিছে ড্ৰাগছ কৰ্ণাৰ সকলো বন্ধুসকল এখন ভিতৰলৈ সোমাই যাওঁ চাই থাকক বন্ধুসকল এয়া হৈছে মৰিণীৰ ৰাতিৰ এটা সুন্দৰ দৃশ্য চহৰৰ দোকানখিনি এটা সুন্দৰ দৃশ্য আৰু যিমান পাৰিম দেখাব চেষ্টা কৰিম মানে ইয়াত এটা বস্তু ক'ব লাগিব বন্ধুসকল ইয়াত পপুলাৰ বস্তু যি হওক নহওক কিন্তু ইয়াত আপোনাৰ ই ৰিক্সা পূৰা আছে টমটমৰ কথা ক'ব বিচাৰিছোঁ ইয়াতে গাড়ী পাৰ্কিঙৰ এটা সুবিধাও ইয়াত আছে মৰিণী এই দেখিছে বন্ধুসকল চাহৰ দোকান আছে ইয়াত বহুত দোকান আছে গ'লক বন্ধুসকল আৰু অকণ ভিতৰলৈ সোমাই যাওঁ এটা মৰিণী চহৰৰ এটা সুন্দৰ ৰাতিৰ দৃশ্য বন্ধুসকল আপোনালোকে আহিব দিনত আহিব ৰাতিও আহিব পাৰে দিনত আহিলে আৰু ধুনীয়া পাব বন্ধুসকল ৰাতিৰ দৃশ্য দেখুৱাৰ কাৰণে আপোনালোকে বেয়া নাপাব বন্ধুসকল অকণমান দেৰি হ'ল ট্ৰেইন আহিলে কাৰণে দিনত দেখাব পাৰি দেৰি হৈ গ'ল এয়া বন্ধুসকল ইয়ালৈকে আছে আমাৰ ৰ'ব বন্ধুসকল দেখিছে ইয়ালৈকে আছে আপোনাৰ মৰিণীৰ এইটো ইলেক্ট্ৰিকৰ দোকান বন্ধুসকল মেডিকেল ষ্ট'ৰ দুটাই আছে ইয়ালৈকে আপোনাৰ মৰিণীৰ টাউনখন বন্ধুসকল এদিন বন্ধুসকল পাৰ্ট টু হিচাপে এটা দিনত কৰিবলৈ চেষ্টা কৰিম ইয়াৰ দোকান আপোনাৰ মোবাইলৰ দোকান দেখিছে বন্ধুসকল দৌদি মোবাইল দোকান বন্ধুসকল এই আমাৰ সৰু সুৰা বস্তু পোৱা যায় ইয়াত চেণ্ডেল জোতা জোতা চেণ্ডেলৰ দোকান বন্ধুসকল দেখিছে বন্ধুসকল ক'বলৈ বন্ধুসকল ইমানটোলৈকে আমাৰ মৰিণী চহৰখন দোকানসমূহ তো ঠিক আছে বন্ধুসকল আজিলৈ আহিছোঁ এবাৰ যিমান পাৰিম এবাৰ আকৌ এবাৰ আপোনালোকক দিনৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিম গতিকে বন্ধুসকল আজিলৈ আহিছোঁ হেল্ল' বন্ধুসকল এয়া আপোনালোকে চালে আমাৰ মৰিণীৰ চহৰখনৰ এটা সুন্দৰ দৃশ্যখিনি দোকানসমূহৰ তো বন্ধুসকল এই আজি মৰিণীৰ চহৰখনৰ এটা সুন্দৰ দৃশ্যখিনি দোকানসমূহৰ যিমান পাৰিলোঁ মই দেখাব চেষ্টা কৰিলোঁ আমাৰ যোৱাতবাসী ৰাইজসকলৰ আৰু যোৱাটৰ বাহিৰ থকা ৰাইজসকলৰ দেখাব চেষ্টা কৰিলোঁ তো ঠিক আছে বন্ধুসকল আজি আমাৰ মৰিণীৰ যোৱাৰ কাষতে থকা মৰিণীৰ দোকানসমূহৰ সুন্দৰ দৃশ্যখিনি ভিডিঅ'টো চাই কেনেকুৱা বুলি বন্ধুসকল যদি ভাল পালে বন্ধুসকল কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যদি বেছি ভাল পাইছে বন্ধুসকল লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিছে গ'লে বেলেগ দবাই দিব ঠিক আছে বন্ধুসকল আজি অকণমান ৰাতি হৈছে কাৰণে বেয়া নাপাব আৰু মোৰ চেনেল নতুন হৈছে সোনকালে সোনকালে ছাবস্ক্ৰাইব কৰক গতিকে বন্ধুসকল আজিলৈ আহিছোঁ আৰু নতুন আপোনালোকৰ ওচৰলৈ আহিম তেতিয়া ভালদৰে থাকিব আৰু সুস্থ থাকিব ধন্যবাদ বন্ধুসকল।